नमस्कार आसाम सेल अफिशियल चेनेल लै स्वागतम जानाइछो मरमर बन्धु बान्धवी सकल आज नतुन गवर्नमेंट जॉबर अपडेट लै आइछो आज अपडेट चार आगते एटा रिक्वेस्ट जदि आपनी आमार चेनेल तो सब्सक्राइब नाइ करा तेनहले सब्सक्राइब करि राखिबो आरो बेल आइकनत गय अलट गय क्लिक करि राखिबो तो आहक बन्धु सकल आज भिडियो तो आरम्भ करू तो बन्धु सकल आसाम गवर्नमेंट जॉब रिक्रुटमेन्ट 2020 अनर एखने यार अफिशियल एडवर्टाइजमेन्ट हय यार प्रथमते देखिबो पारिसे ए पोस्ट कमहर नाम यात लिखा आछे आरो यात केटेगरी वाइजत भगाई दिया हैछे आरो यात एडुकेशन क्वालिफिकेशन तो दिया आछे तो बन्धु सकल प्रथम तो पोस्टर नाम हैछे कुक स्पेशलिस्ट यार टोटल 12 पोस्ट आछे आरो ए पोस्ट किटा केटेगरी वाइजत भगाई दिया हैछे इयार बाबे 5टा आछे आरो एससीर बाबे 1टा आछे एसटीर बाबे 2टा आछे ओबीसीर बाबे 2टा आछे आरो ईडब्ल्यूएसर बाबे 2टा पोस्ट संरक्षण करा হৈছে তো ইয়ার কিনারতে দেখিব পাৰিছে ইয়ার এডুকেশন কোয়ালিফিকেশন তো লিখা আছে প্ৰথমটো আছে মেট্রিক পাস অর্থাৎ মেট্রিক পাস হলে এই কেটা পোস্ট আবেদন কৰিব পাৰিব আৰু দুই নম্বৰত আছে ইয়ার কুকৰ বিষয়ে আপুনি জানিব লাগিব অর্থাৎ নলেজ থাকিব লাগিব ইয়ার পিছত পোস্ট আছে কুক আইটি ইয়ার বাবে এডুকেশন কোয়ালিফিকেশন সেম হয় আৰু দৰমহাটো সেম হয় 19900ৰ পৰা 63200 টকা লৈকে পাব ইয়ার দৰমহাটো অর্থাৎ লেভেল 2ৰ স্যালারি পাব কুক আইটিৰ বাবে 3টা পোস্ট আছে ইয়ার পিছত দেখিব পাৰিছে এমটি ড্রাইভার আছে ইয়ারো 10টা পোস্ট আছে ইয়ারো দৰমহাটো সেম হয় এডুকেশন কোয়ালিফিকেশন ইয়ার সেম হয় কিন্তু ইয়ার লগতে ড্রাইভিং লাইসেন্স থাকিব লাগিব অর্থাৎ গাড়ি চলাব পৰা হ'ব লাগিব দুবছৰ এক্সপিৰিয়েন্স থাকিব লাগিব সো ইয়ার পোস্টসমূহ এনে ধৰণে আছে প্ৰাইভেট মেট্ৰিক পাস হলে আপুনি আবেদন কৰিব পাৰিব ইয়ার পিছত আছে বুট মেকার নহবা ৰিপেয়াৰ আছে তো এই পোস্টৰ বাবেও মেট্ৰিক পাস হলে আপুনি আবেদন কৰিব পাৰিব ইয়ার এটা পোস্ট আছে ইয়ার পিছত এলডিসিৰ পোস্ট আছে ইয়ার টোটেল পোস্ট আছে 3টা ইয়ার এডুকেশন কোয়ালিফিকেশন 12 পাস অর্থাৎ এসএস পাস কৰা হ'ব লাগিব আৰু লগতে ইংলিছ নহবা হিন্দীৰ টাইপিং কৰিব পৰা হ'ব লাগিব ইয়ার পিছত আছে সালসি ইয়ার বাবে মেট্রিক পাস হলে আপনি আবেদন করে পারিব ইয়ার দুটা পোস্টে আছে ইয়ার কিন্তু দরমা তো কম আছে 18000 পৰা 56900 টকা লৈকে পাব ইয়ার পিছর পোস্ট আছে ওয়েটার ওয়েটার বাবে 11টা আছে ইয়ার দরমা তো 18000 পৰা 56900 টকা লৈকে পাব আৰু ইয়ার বাবে এডুকেশন কোয়ালিফিকেশন মেট্রিক পাস হলে আপনি আবেদন কৰিব পাৰিব ইয়ার পিছত আছে ফাটিক মেন ইয়ার 21টা পোস্ট আছে ইয়ার এডুকেশন কোয়ালিফিকেশন মেট্রিক পাস হলে আবেদন কৰিব পাৰিব ইয়ার পিছত আছে এমটিএস সাফাই বালা 26টা টোটাল পোস্ট আছে ইয়ার বাবে এডুকেশন কোয়ালিফিকেশন মেট্রিক পাস হলে আপনি আবেদন কৰিব পাৰিব আৰু ইয়াৰ দৰমহা কিটাও সেম হয় অৰ্থাৎ লেভেল 1ৰ পে পাব 18000ৰ পৰা 56900 টকা লৈকে পাব ইয়াৰ পিছত আছে গ্ৰাউণ্ডছমেন টোটেল পোষ্ট 46টা আছে আৰু ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক পাছ হলে আবেদন কৰিব পাৰিব ইয়াৰ পিছত পোষ্টটো দেখিব পাৰিছে জিচি আছে ইয়াৰ টোটেল 33টা আছে ইয়াৰ বাবে মেট্ৰিক পাছ হলে আবেদন কৰিব পাৰিব ইয়াৰ পিছত আছে এমটিএছ অৰ্থাৎ চকীদাৰ চকীদাৰৰ 4টা পোষ্ট আছে ইয়াৰো এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক পাছ হলে আবেদন কৰিব পাৰিব ইয়াৰ পিছত আছে গ্ৰম ইয়াৰো মেট্ৰিক পাছ হলে আবেদন কৰিব পাৰিব ইয়াৰ 7টা পোষ্ট আছে ইয়াৰ পিছত আছে বাৰবে তো ইয়াৰ 2টা পোষ্ট আছে ইয়াৰো এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক পাছ হলে আবেদন কৰিব পাৰিব ইয়াৰ পিছত আছে ইকুইপমেন্ট ৰিপেয়াৰ ইয়াৰ 1টা আছে ইয়াৰ পিছত আছে বাইসাইকেল ৰিপেয়াৰ ইয়াৰো মেট্ৰিক পাছ হ'ব লাগিব আৰু ইয়াৰ টোটেল পোষ্ট 3টা আছে ইয়াৰ পিছত আছে এমটিএছ মেছেঞ্জাৰ ইয়াৰ 2টা পোষ্ট আছে আৰু ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিক পাছ হলে আবেদন কৰিব পাৰিব ইয়াৰ পিছত আছে লেবৰেটৰী এটেনডেন্ট ইয়াৰ 1টা পোষ্ট আছে ইয়াৰ বাবে মেট্ৰিক পাছ হলে আপুনি আবেদন কৰিব পাৰিব ইয়াৰ পিছত আছে এইকেইটা পোষ্টৰ এজ লিমিটটো 18ৰ পৰা 27 বছৰলৈকে আবেদন কৰিব পাৰিব এমটি ড্ৰাইভাৰ লেব এটেনডেন্ট জিচি আৰু বাকী যিকেইটা পোষ্ট আছে সেইখিনি পোষ্ট 18ৰ পৰা 25 বছৰলৈকে আবেদন কৰিব পাৰিব যদি আপুনি এছ চি এছ টি কেণ্ডিডেট হয় তেনেহ'লে 5 বছৰৰ অতিৰিক্ত পাব যদি আপুনি অ' বি চি এম অ' বি চি কেণ্ডিডেট হয় তেনেহ'লে 3 বছৰৰ অতিৰিক্ত পাব যদি আপুনি পি এছ কেণ্ডিডেট হয় তেনেহ'লে 10 বছৰলৈকে অতিৰিক্ত পাব তো ইয়াৰ পিছত আছে ইয়াৰ ফিজটো অৰ্থাৎ আবেদনৰ মাচুলটো তো আপুনি আই পি অ' অৰ্থাৎ ইণ্ডিয়ান পোষ্টেল অৰ্ডাৰত 50 টকা ফিজ পে কৰিব লাগিব ইয়াৰ পিছত আছে ইয়াৰ লাষ্ট ডেটটো ইয়াত দিয়া আছে এডভাৰ্টাইজমেণ্টটো প্ৰকাশ হোৱাৰ পৰা 45 দিনৰ ভিতৰত আপুনি আবেদন কৰিব লাগিব তো আপুনি অফলাইন যোগে আবেদন কৰিব লাগিব ইয়াত 5 টকীয়া ষ্টাম লগাই আপুনি আবেদন কৰিব লাগিব পোষ্টেল যোগে ৰেজিষ্টাৰ পোষ্ট নবা স্পীড পোষ্ট কৰিব লাগিব তো ইয়াৰ পোষ্টেল এড্ৰেছটো আছে টু দা কমাণ্ডেণ্ট ইণ্ডিয়ান মিলিটাৰী একাডেমী কমা ঢেৰাডুন এই এড্ৰেছটোত আপুনি পোষ্টেল যোগে আবেদন কৰিব লাগিব তো ইয়াৰ আবেদনৰ ফৰ্ম এইখনেই হয় চ' এইখন ফৰ্ম ফিল আপ কৰি আপুনি পোষ্টেল যোগে আবেদন কৰিব লাগিব তো এই ফৰ্মখন আৰু ইয়াৰ এডভাৰ্টাইজমেণ্টখন লগতেই গাঁঠি দিয়া থাকিব চ' আমাৰ ভিডিঅ'টোৰ ডিচক্ৰিপশ্যনত পাই যাব তাৰপৰা আপুনি ডাউনলোড কৰি ভালদৰে চাই ল'ব পাৰিব আৰু ইয়াৰ ফৰ্মখন ডাউনলোড কৰি প্ৰিণ্ট আউট ওলাই এপ্লাই কৰিব পাৰিব তো বন্ধুসকল আজিৰ আপডেট ইমানে আছিলে যদি আপুনি ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰি ৰাখিব আৰু বন্ধুসকলে শ্বেয়াৰ কৰি দিব পুনৰবাৰ লগ পোৱাৰ আশাতে আজিলৈ ইমানটা সামৰিছোঁ ধন্যবাদ।